झुके का नहीं। ডাইলগেৰে ৰীল বনাই সামাজিক মাধ্যমত যথেষ্ট চৰ্চিত হৈ পৰিছিল চিকিৎসকজন। তাৰ পাছৰে পৰা পুষ্পা নামেৰে জনাজাত হৈ পৰিল চিকিৎসকজন। এতিয়া জানো আহক কিয় ৰঙাঘৰলৈ যাবলগীয়া হ'ল চিকিৎসক পুষ্পা। পুৰা ৰাগীত মাতাল হৈ যুৱকৰ দলৰ সৈতে মিলি শক্তি বিভাগৰ কৰ্মচাৰীক আক্ৰমণৰ অভিযোগ চিকিৎসক জয়দীপ দাসৰ বিৰুদ্ধে। বৰ্তমানেও পলাতক অৱস্থাত আছে ঘটনাৰ আন তিনিজন অভিযুক্ত। গোৱালপাৰা জিলাৰ ৰংজুলি থানাৰ অন্তৰ্গত শিমলুতোলা চাৰিআলিত সংঘটিত হৈছিল এই ঘটনা। শক্তি বিভাগৰ দুই কৰ্মচাৰীক মাৰপিট কৰি নগদ ধন আৰু দুটা মোবাইল ফোন কাঢ়ি নিয়াৰো অভিযোগ দলটোৰ বিৰুদ্ধে। চিমৰিতলা চহৰৰ ফিডাৰৰ লাইনটো বেয়া হোৱাৰ কাৰণে আমি ৰাতি 10টা বজাত ঠিক কৰিব গৈছিলোঁ। মিতুল মেধি আৰু আপোনাৰ অমিতাভ মেধি এই দুটা ল'ৰা আহি আমাক বহুত পোছাছ কৰে যে ক'ৰ পৰা আহিছা, বহুত ধৰণৰ আমাক ভগাভুগি কৰে। তাৰপিছত ডক্টৰ জয়দেৱ দাস ডক্টৰ সি গৈ পায়, যাৰ ফলত সিও আৰু মানুহ মাতি আনি ফোন মাৰি আমাক ভোগাভুগি কৰে। আৰু ৰবিকুল খান ই পিছত আহি পিছৰ পৰা ধাক্কা মাৰি মোৰ মোবাইল আৰু 51,000 টকা আছিল সেইটো লৈ গুচি যায়। ঘটনাত আহত হয় শক্তি বিভাগৰ কৰ্মচাৰী লুৎফৰ ৰহমান, জাহিৰুল ইছলাম, জাহানুৰ আলম আৰু ৰবিউল হুছেইন। দুধনৈৰ পৰা অৰূপ নাথ, News18 অসম নৰ্থ ইষ্ট।